হেল্ল' বন্ধু বান্ধৱীসকল, ভালনে আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে, মোৰো ভালে, আপোনালোকৰ আশীৰ্বাদত। সেয়ে আজি মই কি কৰিব বলক, আমি এতিয়া ছেভেন আপডাউন এটা গেম আছে, বঢ়িয়া গেম। সেয়ে কেনেকৈ পইচা কামানি কৰিব পাৰি কম সময়ত, বলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো, দেখলৈ চাব ভিডিঅ' খেল এতিয়া আমি আৰম্ভ কৰিবলৈ লৈছোঁ। চাই থাকক আপোনালোকে, যিহেতু সেউজীয়া আঠৰ পৰা এঘাৰ ডাঙৰ ঘৰ ওলাই আছে, সেয়ে মই ডাঙৰ ঘৰত লগাবলৈ খুজিছোঁ। লগাই আছোঁ, চাওক মই লগাইছোঁ এয়া 80 টকা। চাই থাকক আপোনালোকে, 80 টকা লগাই দিলোঁ। ঔ মাই গড, মাৰিলে 80 টকা, ডাঙৰ 11 আহি গ'ল, যিহেতু পাই গ'লোঁ 160 টকা। সেয়ে চাই থাকক নেক্সট কি লগাওঁ, আপোনালোকে চাই থাকক, অলপ চাব। ইয়াৰ গেমটোৰ লিংকটো দিয়া আছে মোৰ ডিছক্ৰিপশ্যনত, আপোনালোকে ডাউনলোড দি ল'ব পাৰিব। বহুত ভাল গেম হয়, একো অসুবিধা নাই, খেলিব পাৰি বহুত ভাল মতে। অলপ আপোনালোকে ব্ৰেইনটো লগাব, মানে জিকিলে মানে বহুত ভালেই আৰু। মই এবাৰ লগাই চাইছোঁ, আকৌ এবাৰ ডাঙৰ 20 টকা টেষ্টিঙৰ কাৰণে লগাই চাইছোঁ। চাওক আপোনালোকৰ এয়া পাই গ'লোঁ। আপোনালোকে মুঠতে কমাই লগাব, 10ৰ পৰা আৰম্ভ কৰিব, 20, 20ৰ পৰা 40 তেনেকৈ আৰম্ভ কৰিব পাৰে, যদি হাই থাকে আৰু জিকিলে একেবাৰে হেৰি কৰিব পাৰি। এতিয়া চাই থাকক, মই লগাই আছোঁ আকৌ আপোনালোকৰ। ভাল লাগিলে গেমটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব ভাল লাগিলে, আৰু লিংকটো ডাউনলোড দি ল'ব পাৰিব, কোনো অসুবিধা নাই, খেলিব পাৰিব আপোনালোকে, কাৰণ ইমান হেৰি নহয় আৰু, খেলটো বেয়া নহয়, বেছি সময় খেলিব নালাগে, কম সময় খেলিব পাৰি, কম সময় খেলিব, কাৰণ বেছি সময় গেমত এইবিলাক লাগি থকাটো ভাল নহয়। সেয়ে জাষ্ট অকণমান সময় ব্ৰেইনটো ফ্ৰেছ হৈ থাকিলে খেলিব। মই এবাৰ সৰু অহা সম্ভাৱনাত, সেয়ে সৰুত মই লগাই দিছোঁ 50। চাই থাকক সৰু মাৰে নে ডাঙৰ মাৰে, কনফিউজন, সেইটো দুবাৰো মাৰে, কেতিয়াবা 3বাৰ মাৰে, কেতিয়াবা 4বাৰ মাৰে। এইবোৰ মাৰি দিলে ডাঙৰ, মোক গ'ল 50 টকা, একো কথা নাই, মই এতিয়া নেক্সট মাৰি আছোঁ। আপোনালোকে চাই থাকক, মই 110 টকা লগাই দিম। সেয়ে ক'ত লগাই আছোঁ, ডাঙৰ লগাওঁ নে সৰু লগাওঁ, চাই থাকক আপোনালোকে, কাৰণ যিহেতু মোৰ 50 গ'ল, মই তাক আনিব লাগিব, সেয়ে 100 মাৰিব লাগিব, আৰু 10 টকা লগাই দিছোঁ লগত, 10 টকাটো মানে আহিলে লাভ হ'ব। এবাৰ মোৰ সন্দেহ, কাৰণ যিহেতু ডাঙৰ আহি আছে, সেইকাৰণে ডাঙৰ ফালে লগাই দিছোঁ 110 টকা লগাই দিছোঁ। চাওক কি মাৰে, চাই থাকক। আই ডাঙৰ মাৰি দিলে 8 মাৰিছে, সেয়ে চাই থাকক, ভাল লাগিছে, মানে 240 টকা হৈ গৈছে। চাওক 100 টকা আছিলে, এতিয়া 200, 320 টকা হৈ গৈছে। সেয়ে খেলটো চাই থাকক, মই আপোনালোকক দেখুৱাই আছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব প্লিজ। এতিয়ালৈ যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, ছাবস্ক্ৰাইব কৰিব। সেয়ে আপোনালোকক আৰু যাতে ভাল ভাল ভিডিঅ' দেখুৱাব পাৰোঁ এনেকৈ, সেয়ে চাই থাকক আপোনালোকে। এবাৰ ডাঙৰ মাৰি দিলে, কাৰণ মই সন্দেহজনক বুলিয়ে ৰৈ দিলোঁ, কাৰণ যিহেতু বহুত ডাঙৰ ওলাই আছে, সেয়ে ৰৈ দিলোঁ। চাই থাকক আপোনালোকে, মই কিহত লগাওঁ এবাৰ, অলপ ভাবিব লাগে, সেয়ে ভাবি ল'ব লাগিব, য'তে ত'তে লগালে পইচা যোৱা সম্ভাৱনা। সেয়ে এবাৰ আকৌ মাৰি দিছোঁ আপোনাৰ 120, যিহেতু 10 আহিছে, 8-9 অহা সম্ভাৱনা, সেয়ে লগাই দিছোঁ 120 টকা ডাঙৰ চাইডে। চাই থাকক, কাৰণ ডাঙৰ মাৰিব লাগিছে, 12,000 এইফালে 2,000 সৰু মাৰি আছে, যিহেতু মাৰি গ'ল 10, পাই গ'লোঁ আকৌ 240 টকা, যিহেতু কম পইচা তাত গেমে কম পইচাত পেলাই দিয়ে, আৰু লাষ্ট কিছু ছেকেণ্ড থাকোঁতে আপোনালোকে পইচা লগাব, 1 ছেকেণ্ড, 2 ছেকেণ্ড, 3 ছেকেণ্ড থাকোঁতে, নহ'লে পইচা আগতীয়াকৈ লগালেও ইমান ভাল নহয় যিহেতু, কাৰণ কেতিয়াবা পইচা বাঢ়ি যোৱাত নামাৰে, কমত মাৰি দিয়ে। সেয়ে খেলটো চাই ল'ব লাগে। এতিয়া এবাৰ এনে টেষ্টিং কৰি চাইছোঁ, 40 টকা এটা কি মাৰে চাওঁ, চাই থাকক আপোনালোকে। এই সৰু মাৰি দিলে, সেয়ে চাই থাকক আপোনালোকে, যিহেতু সৰু মাৰিলে অকণমান কনফিউজন, সেয়ে চাই থাকক গেমটো। এতিয়া নেক্সট আকৌ 40 টকাটো যিহেতু আনিব লাগিব, সেয়ে নেক্সট যিহেতু এবাৰ সৰু মাৰিছে, আকৌ সৰু অহা চান্স থাকে, প্ৰথম এবাৰ মাৰি কেনে নেক্সট দুবাৰ সৰু অহা চান্স থাকে, সেয়ে মই অলপ ভাবিব লাগিব, যিহেতু সৰুতে লগাই দিছোঁ আৰু সৰু কাৰণে ষ্টাৰ্ছ এতিয়া আছে, 3 ছেকেণ্ড 3 ছেকেণ্ড আছে, মই লগাই 90 টকা লগাই দিলোঁ, আছ মাৰিছে 5 আহি গ'লোঁ, মাই গড, পাই গ'লোঁ 90, বেছি লগাব নোৱাৰিলোঁ গো, কাৰণ সময়টো কম হৈ গ'ল, সেয়ে 90 টকা লগাই দিলোঁ, 90 টকা চাওক আপোনালোকে, মোৰ 479 টকা হৈ গৈছে। সেয়ে এবাৰ যিহেতু 5 আহিলে বিশেষকৈ প্ৰায় সৰু আহে, আপোনালোকে আগত চাব অলপ গেমটো, ট্ৰাই কৰি চাই থাকিব, গেমটো যদি ডাউনলোড দিব, ডাউনলোড দিয়া পিছত গেমটো চাই ল'ব, ক্ৰেডিট হৈ চাই লৈ লগাব, যিহেতু 9 আৰু 5 সৰু অহা সম্ভাৱনা, সেইকাৰণে মই 50 লগাই দিছোঁ, কাৰণ বহুত টকা হৈ গ'ল, 16,000 টকা, তথাপি ভয় লগা, মাৰি দিলে সৰু পাই গ'লোঁ 80 টকা,
সেয়া 527 টকা হয়ে গেল। আজিলে গেমটি ইমানতে সামরিছো। যদি ভিডিওটি ভাল লাগিলে লাইক করব, সাবস্ক্রাইব করব, শেয়ার করে দিব। আজিলে টাটা, বাই বাই। ইমানতে সামরিছো, বাই বাই।